বন্ধুসকল, ভগবান বিষ্ণুর যেটো অনন্তহায়ী মূর্তি, সেই মূর্তিটো আমার অসমত কেবল ইয়াতে আছে আৰু অসমৰ আন কত নাই, আৰু ভাৰতৰ আন আন প্ৰান্তত খুবেই কম পোৱা যায় সেই মূর্তিটো। হাই ফ্রেন্ড, নমস্কার এন্ড ওয়েলকাম টু মাই ইউটিউব চ্যানেল এন্ড মাই নেক্সট ভিডিও। আজি মই ফ্রেন্ড আজি মই এটা বিশেষ জার্নি আরম্ভ করবলে গৈ আছো, অর্থাৎ মই নর্থ গুৱাহাটী এক্সপ্লোর করবলে গৈ আছো। নর্থ গুৱাহাটীত যিমান সমূহ আহোমকালীন কীর্তিচিহ্ন আছে, মঠ মন্দির আছে, সেই সমূহ মই অসম ভারত তথা বিশ্ববাসীর আগত মই রাইজর আগত দাঙি ধরবলে বিচাৰিছো। আৰু আজির পৰা মই যিখিনি ভিডিও আরম্ভ করিম, সেই ভিডিও সমূহ মই খণ্ড খণ্ড কৈ অর্থাৎ এপিসোড কৈ মই আপোনালোকর মাজত প্রকাশ করিম, আপোনালোকে চাব। আৰু আজির পৰা মোৰ এই জার্নিটো আরম্ভ কৰিছো, আপোনালোকে আশীর্বাদ কৰিব ভালে কুশলে যেন মোৰ জার্নিটো সফল হয়। ফ্রেন্ডস, এই পথটো আমিনগাঁৱৰ পৰা একেবাৰে দীর্ঘেশ্বরী মন্দির হৈ লেঙা কুরুয়া হৈ এই তীর্থরাজ ব্রহ্মপুত্র নদীর পারে পারে আছে। আৰু এই পথটোৰে চাওক, ইফালে ব্রহ্মপুত্র নদী পাৰত, একেবাৰে ব্রহ্মপুত্র নদীর পারে পারে এই রাস্তাটো, মহাবাহু ব্রহ্মপুত্র নদীর পারে পারে এনেদরে যাত্রা আরম্ভ করে সচাকৈ সাইকেল মারি গৈ গৈ খুব ভাল লাগিছে। এফালে চাওক ব্রহ্মপুত্র, মই এতিয়া পালো এই রাস্তাটো, এই রাস্তাটোৰে এনেকৈ সিধাই দীর্ঘেশ্বরী দৌল গোবিন্দ মন্দিরলৈ যায়। আৰু অষ্টক্লান্তলৈ যাবলৈ হলে এই রাস্তাটোৰে যাব লাগে, এই রাস্তাটোৰে অষ্টক্লান্ত মন্দিরলৈ যাব লাগে, গতিকে এই রাস্তাৰে আগবাঢ়ি আছো। আৰু এয়া বন্ধুসকল চাওক, অষ্টক্লান্ত মন্দিরৰ ওচৰতে এটা নতুনকৈ দলং নির্মাণ হৈ আছে। আৰু বন্ধুসকল, মই আহি পালো অষ্টক্লান্ত দেৱালয়। এইটো উত্তৰ গুৱাহাটীৰ এটা প্ৰমুখ, উত্তৰ গুৱাহাটীৰে নহয় অসম তথা ভাৰতৰে এটা ঐতিহাসিক তীৰ্থস্থান। মই এতিয়া ভিতৰ ভাগলৈ সোমাই যাম আৰু আপোনালোকক দেখুৱাম। বন্ধুসকল, ইয়াৰ পৰা এটা সুন্দৰ ভিউ, সুন্দৰ ভিউ দেখিবলৈ পোৱা যায়। ইয়াতে চাওক তীৰ্থৰাজ ব্ৰহ্মপুত্ৰ বৈ গৈছে, আৰু তীৰ্থৰাজ ব্ৰহ্মপুত্ৰৰ নিচেই পাৰতে এই অষ্টক্লান্ত মন্দিৰটো অৱস্থিত। আৰু ইয়াৰ এই মন্দিৰৰ নিচেই ওচৰতে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত এটা নৱনিৰ্মিত দলঙৰ কাম আৰম্ভ হৈ আছে। এই চাওক আপোনালোকে, বন্ধুসকল, এই অষ্টক্লান্ত দেৱালয়টো যে এইটো জনাৰ্দন পাহাৰত অৱস্থিত, ইয়াত এটা মন্দিৰ আছে। আৰু ওপৰতো এই চিৰিটো যে দেখিছে, এই চিৰিটোৰে গ'লে ওপৰত আৰু এটা মন্দিৰ পায়। প্ৰথমে মই আপোনালোকক এই তলত থকা এই মন্দিৰটো দেখুৱাই আছোঁ। চাওক চাওক ইয়াৰ পৰা কি সুন্দৰ ভিউ, যদি কুঁৱলী নাথাকিলেহেঁতেন তীৰ্থৰাজ ব্ৰহ্মপুত্ৰক আপোনালোকে সুন্দৰকৈ দেখিব পাৰিলেহেঁতেন। ইয়াত চাওক এই মন্দিৰৰ আৰু এটা বৈশিষ্ট্য হৈছে, এই মন্দিৰৰ ওচৰতে চাওক এই গছবোৰ, যি চম্পা ফুল আছে, চম্পা ফুলৰ গছবোৰ সাধাৰণতে সম্ভৱত বহুত বছৰ পুৰণি। চাওক গছবোৰৰ বয়স বহুত হৈছে ইয়াক চাওক। চাওক বন্ধুসকল, এই অষ্টক্লান্তত দুটা মন্দিৰ আছে, এটা হ'ল কুৰ্মৰূপী ভগৱান জনাৰ্দন বিষ্ণুৰ মন্দিৰ আছে ওপৰত, আৰু আনহাতে এইটো হ'ল ভগৱান বিষ্ণুৰ অনন্তহায়ী মন্দির। এইটো কুম্ভ জনার্দন মন্দির, আর উপরত অনন্তহায়ী, মোৰ ভুল হৈছে কোৱাত। আৰু এই মন্দিৰটো
আহোম রজা স্বর্গদেউ শিবসিংহ না শিবসিংহ 1720 খ্রিস্টাব্দত নির্মাণ করেছিল। অশোকলান্ত মন্দিরের ভিতর ভাগ চাওক, বন্ধুসকল। এই মন্দিরটির বিষয়ে তিনিটা প্রবাদ আছে, এই মন্দিরটির বিষয়ে যে তিনিটা প্রবাদ আছে মই আপনার কই আছো। এইটু চাওক, মূল মন্দিরটির ভিতরত ভিডিও বনার অনুমতি নাই, সেই কারণে মই আপনার বাহিরেরপরাই দেখুৱাই আছো। এইটু মূল মন্দিরটি চাওক, ইয়ার যে স্থাপত্য ভাস্কর্য আছে চাওক, ইমান সুন্দর। এইবর চাওক হিল, চাওক হিলত ইমান কই সুন্দরকৈ এইবর স্থাপত্য ভাস্কর্যব নির্মাণ করেছে চাওক, চাই ফেলে সচাকই খুবই মন প্রাণ আপ্লুত হয়ে পড়েছে। আর বন্ধুসকল, আপনার আহিব যদি আপনাদের ইয়াত আহিব বিচাৰে, ইয়াত অহার একেবারে সুচল যাতায়াত ব্যবস্থাটো হৈছে। এফালে চাওক একেবারে ওচরতে তীর্থরাজ ব্রহ্মপুত্র আর সিফালে গুয়াহাটির যেটু ফাঁসি বাজার আছে, অর্থাৎ ফেন্সি বাজার জাহাজ ঘাটৰ পৰা ইয়াতে এটা আছে অশোকলান্ত জাহাজ ঘাট, ইয়াৰ পৰা পোনপটীয়াকৈ আহিব পৰা যায় যদি আপোনালোকে গুৱাহাটীৰ ফালৰ পৰা আহে। আৰু আনহাতে ৰোপৱে'ত যদি আহে, ৰোপৱে'ও আহিব পাৰে আপোনালোকে। এই মন্দিরটির বিষয়ে তিনিটা প্রবাদ আছে যে এই মন্দিরটির নাম অশোকলান্ত কেনেকৈ হল। ভগবান শ্রীকৃষ্ণই আপনার জানে যে এই পুরনি নাম প্রাগজ্যোতিষপুর আছিল, আর প্রাগজ্যোতিষপুরের রজা আছিল নরকাসুৰ। নরকাসুৰ বহুত অত্যাচারী রজা আছিল, আর যেতিয়া নরকাসুৰের অত্যাচারত প্রজাবর্গ অতিষ্ঠ হয়ে পড়েছিল, তেতিয়া ভগবান শ্রীকৃষ্ণই দ্বারকার পৰা আহি এই স্থানত নরকাসুৰক তেওঁক শাস্তি দিছিল, আৰু তেওঁৰ ঘোঁৰাটো আহি ইয়াত তাৰমানে আক্ৰান্ত হৈ পৰিছিল বুলি কোৱা হয়। আৰু সেইকাৰণে এই ঠাইৰ নাম অশোকলান্ত হৈ পৰিছে। আৰু আন এটা প্ৰবাদ মতে, বিদৰ্ভ ৰাজৰ কন্যা ৰুক্মিণীক যেতিয়া ভগৱান শ্ৰীকৃষ্ণই হৰণ কৰি লৈ গৈছিল, তেতিয়া শ্ৰীকৃষ্ণই এইখিনি ঠাইত অলপ জিৰণি লৈছিল, সেইকাৰণেও এই ঠাইৰ নাম অশোকলান্ত বুলি কোৱা হয়। আৰু আনহাতে কুৰুক্ষেত্র যুদ্ধৰ সময়ছোৱাৰ পৰাই ভাবি চাওক আপোনালোকে, এটা প্ৰবাদ অনুসৰি কুৰুক্ষেত্র যুদ্ধৰ সময়ছোৱাৰ পৰাই এই অশোকলান্ত মন্দিৰটোৰ বিৰাজমান আছে। যেতিয়া অভিমান্যবত আপোনালোকে সকলোৱে জানে, যেতিয়া অভিমান্যুয়ে সেই চক্রবিহুৰ মাজত সোমাই পৰে, আবদ্ধ হৈ পৰে, কিন্তু ভগবান শ্রীকৃষ্ণই সকলোবোৰ জানিছিল যে মহাভারতত তেওঁ ভগবান, তেওঁ কিয় নাজানিব। তেওঁ মহাভারতৰ যি ভৱিষ্যত সম্পর্কে হবলগীয়া ঘটনা বুলি তেওঁ জানিছিল। আৰু অভিমান্যুৰ বধ যেতিয়া হৈছিল, তেতিয়া শ্রীকৃষ্ণই অর্জুনক লৈ এইফালে ফুৰিবলৈ আহিছিল। এই অশোকলান্ত মন্দিৰৰ বিষয়ে যোগিনীতন্ত্র, পুৰাণ আৰু বিভিন্ন ধর্মীয় গ্রন্থত বর্ণনা আছে। আৰু এই মন্দিৰটোক পূব কাশী ক্ষেত্র বুলি কোৱা হয়। ইয়াতে গয়া কুণ্ডকে ধৰি মুঠ 12টা কুণ্ড আছে বলে, ইফালে তলত 12টা কুণ্ড, আৰু সেই কুণ্ডবোৰ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু সেই কুণ্ডবোৰ ইয়াত আছে, ইয়াত চাওক তলত। আৰু ভগবান বিষ্ণুৰ পাদচিহ্ন বলে আছে ইয়াত, ঘড়ী আৰু ঘোঁৰাৰ খোজৰ চিহ্ন আছে ইয়াত চাওক। ইয়াৰ পৰা মহাবাহু ব্ৰহ্মপুত্ৰ। আৰু ইয়াত বন্ধুসকল আপোনালোকে জানেনে, মৃতকৰ যিসমূহ মানুহৰ মৃত্যু হয়, তেওঁলোকৰ আত্মাৰ শান্তিৰ কাৰণে ইয়াতে শ্ৰাদ্ধ কৰা হয়, তেওঁলোকৰ অস্থি বিসৰ্জন কৰা হয়, তাৰপিছত স্নান কৰা হয়, দৰ্শন কৰা হয় তেওঁলোকৰ আত্মাৰ সদগতিৰ কাৰণে। এতিয়া কথাটো হ'ল যে গয়াকুণ্ড
আৰু এই বাৰটা কুণ্ড ক'ত আছে ভগৱান বিষ্ণুৰ পাদচিহ্ন খোজ ক'ত আছে মই চিনি নাপাওঁ। মহাবাহু ব্ৰহ্মপুত্ৰ, মই ভৰিটো ধুই লৈছোঁ আৰু মুখটোও ধুই ল'ম মই। অ দাদা, এই বাৰটা কুণ্ড ক'ত আছে? বাৰটা কুণ্ড আপোনালোকে ইয়াৰে না? বাৰটা কুণ্ড যি আছে গয়া কুণ্ড এইখিনি জেগাত থকা বুলি শুনিছোঁ। এনেকৈ ৰাস্তাটো কোনো ওপৰ ফালে দি আছে? পুৰা সম্পূৰ্ণ চিনি পাইছে খোজটো? আৰু বন্ধুসকল, আৰু মই পাই গ'লোঁতো চাওক বিষ্ণুপথ গয়াকুণ্ড। গয়াকুণ্ড ইয়াতে আছিলে, মই তাতে বিচাৰি আছিলোঁ। তাতে বিচাৰি থাকিলে ক'ত পাম? বস্তুটো আছে ইয়াতে, ইয়াতে চাওক, ইয়াতে তলৰ ফালে আছে। এইটোৱেই চাওক বন্ধুসকল ভগৱান বিষ্ণুৰ যি পাদপদ্ম, পাদপদ্মৰ এইটো চিহ্ন। জয় গদাধৰ, জয় গদাধৰ, এইটো পাদপদ্মৰ চিহ্ন। আৰু গয়াকুণ্ড ইয়াৰ আশে পাশে আছে, গয়াকুণ্ডকে আদি কৰি বাৰটা কুণ্ড, কিন্তু কোনটো মই চিনি নাপাওঁ। মই এতিয়া আপোনালোকক ভগৱান বিষ্ণুৰ যি কুৰ্ম অৱতাৰৰূপী মন্দিৰ, এইটো এই মন্দিৰটো মই আপোনালোকক দেখুৱালোঁ। এতিয়া ওপৰত আছে অনন্তশায়ী নাৰায়ণৰ মন্দিৰ, সেই মন্দিৰলৈ গৈ আছোঁ মই। অনন্তশায়ী মন্দিৰলৈ গৈ আছোঁ মই। মই ইয়াত গণিম, ইয়াৰ তলৰ পৰা ওপৰলৈ কেইটা চিৰি আছে মই গণি আপোনালোকক কৈ আছোঁ কেইটা চিৰি আছে। 98 তলৰ পৰা ওপৰলৈকে 98টা, 98টা চিৰি আছে। দেখক অশ্বক্লান্ত শিৱধাম, ভগৱান শিৱৰ লিংগ ইয়াত আছে। ভক্তগণৰ দৰ্শনাৰ্থীৰ সুবিধাৰ্থে ইয়াত এনেদৰে ৰেলিং লগাই দিয়া হৈছে নতুনকৈ। ভগৱান বিষ্ণুৰ যিটো অনন্তশায়ী মূৰ্তি, সেই মূৰ্তিটো আমাৰ অসমত কেৱল ইয়াতে আছে আৰু অসমৰ আন ক'তো নাই, আৰু ভাৰতৰ আন আন প্ৰান্ততো খুবেই কম পোৱা যায় সেই মূৰ্তিটো। এয়া চাওক আগৰ দিনৰ ইটাবোৰ, আগৰ দিনত যে কেনেকৈ যে বনাইছিল এই ইটা মছলা, ইমান দিন যুগ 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 ধৰি তাৰমানে বৰ্তি থাকে, তাৰমানে একো নহয়, বেয়া নহয়। এইবোৰ বহুত শ বছৰ হৈছে, এতিয়া অলপ অলপ এইবোৰ এৰিব ধৰিছে। আৰু আহি পালোঁ মই ভগৱান বিষ্ণুৰ অনন্তশায়ী মন্দিৰ, এইটোৱে অনন্তশায়ী মন্দিৰ। মই ভিতৰলৈ প্ৰৱেশ নকৰোঁ, বাহিৰৰ পৰা আপোনালোকক ভিতৰৰ গৰ্ভভাগ দেখুৱাই আছোঁ। বেউলাই তেওঁৰ পত্নীক, বেউলাই তেওঁৰ স্বামীক পুনৰ জীৱন যে লাভ কৰিছিল, ইয়াতেই নটুৱানাছ কোনোবা এটা পৰ্বতত বেউলাই নৃত্য গীত কৰি তাৰমানে দেৱতাসকলক সন্তুষ্ট কৰি জীৱন লাভ কৰিছিল তেওঁৰ স্বামীৰ। আৰু দীৰ্ঘেশ্বৰী নহয় মণিকৰ্ণেশ্বৰ দেৱালয়ত বেউলাৰ সেই ভূৰটো আছে। মই ইয়াৰ পিছৰ এপিছ'ডত আপোনালোকক মণিকৰ্ণেশ্বৰ দেৱালয়টো দেখুৱাম।
ইয়াতো এনেদরে নতুন কই রেলিং লগাই আছে ভক্তগণর সুবিধার্থে। বন্ধুসকল, যদি আপোনালোকে গয়াকুণ্ড আৰু বিষ্ণুর পদপদ্মর চিহ্ন চাবলৈ বিচাৰে এনেকৈ যাব এই রাস্তায়। মই এতিয়া নাযাও, বহুত তললৈকে যাব লাগে, একেবাৰে নদীর ওচৰলৈকে যাব লাগে। মই তাৰমানে নাজানিছিলোঁ আগতে যে এইফালেৰে যাব লাগে। মই সেইফালেৰে যি কুৰ্ম জনাৰ্দন মন্দিৰ আছে সেইফালেৰে তলে তলে ব্ৰহ্মপুত্ৰ নদীৰ পাৰে পাৰে গৈ আপোনালোকক দেখুৱালোঁ। এইখিনিয়েই অশ্বক্লান্ত তীৰ্থৰ ওপৰত বনোৱা মোৰ ভিডিঅ'টো। লগ পাম পুনৰ এটা নতুন এপিছ'ডত।